Good morning. তোমালোকে আগৰ চেপ্টাৰত পাইছিলা বলৰ বিষয়ে। বল কি, নিউটনৰ গতিৰ প্ৰথম সূত্ৰ, দ্বিতীয় সূত্ৰ আৰু তৃতীয় সূত্ৰ। আকৌ এবাৰ কওঁ, বল হ'ল টানি দিয়া বা ঠেলি দিয়াটো হ'ল বল। ফ'ৰ্চ ইজ নাথিং বাট পুছ অৰ পুল। এতিয়া আমি যিটো চেপ্টাৰ কৰিম তাত এটা বিশেষ বলৰ বিষয়ে আছে, যিটো বল আৱিষ্কৃত হৈছিল। তোমালোকে এই বিখ্যাত সাধুটো পাইছা, ছাৰ আইজাক নিউটন এখন বাগিচাত বহি থাকোঁতে যেতিয়া এটা আপেল সৰি পৰিছিল, আৰু সেই ঘটনাটোৰ পৰা পদাৰ্থ বিজ্ঞানৰ এটা বহুত ডাঙৰ সূত্ৰ উদ্ভাৱন হ'ল, যিটো হ'ল মহাকৰ্ষণ সূত্ৰ। মহাকৰ্ষণ বল আৰু মাধ্যাকৰ্ষণ বল তোমালোকে অলপ জানা চাগে, মহাকৰ্ষণ মানে কি, মাধ্যাকৰ্ষণ মানে কি। আৰু এই সাধুটোতো চাগে পাইছা সকলোৱে, যে নিউটনে এদিন বাগিচাত বহি আছিলে বেঞ্চ এখনত, লাহেকৈ আপেলটো সৰি পৰিলে, আৰু তাৰ পৰাই তেওঁ চিন্তা কৰিবলৈ আৰম্ভ কৰিলে আপেলটোনো কিয় তললৈ আহিলে। এতিয়া চাবা, আমি সদায় দেখি থাকোঁ গছৰ পৰা কিবা কিবি ফল সৰি পৰা, বা হাতৰ পৰা কিবা এটা বস্তু যদি এৰি দিওঁ, এইটো তৎক্ষণাৎ তললৈ গুচি যাওঁ, আমি দেখোঁ। এই গতিটো আমি যদি চাওঁ, তললৈ যোৱা গতিটো, ধৰা এই পেইনটো যদি মই এৰি দিওঁ, এইটো তৎক্ষণাৎ তললৈ গুচি যাব। আকৌ ইয়াক যদি হাতত লৈ ওপৰলৈ যদি দলি মাৰি দিওঁ, তেতিয়াহ'লে ই ওপৰলৈ কিছু দূৰ যাব, তাৰপিছত আকৌ তললৈ নামি আহিব। এতিয়া ওপৰলৈ যদি এনেকৈ দলি মাৰি দিওঁ, তেতিয়াহ'লে কি হ'ব, যাওঁতে তাৰ গতিটো লাহে লাহে মন্থৰ হ'ব। কিছু দূৰ ওপৰলৈ গৈ পেলাই আৰু নোযোৱা হ'ব, তাৰপিছত ই তললৈ গুচি আহিব। তললৈ যেতিয়া গুচি আহে, আমি সকলোৰে এইটো অভিজ্ঞতা আছে যে তললৈ পৰা বস্তুৰ বেগ বাঢ়ি যায়। ওপৰলৈ গ'লে গতিটো মন্থৰ হয়। As the body goes upward, the motion is retarded, its velocity is reduced to 0, then it comes downward. And while coming downward, its velocity gradually increases. And while going upward, the velocity gradually decreases. Now, what causes the difference? এই পাৰ্থক্যটো কিহৰ বাবে আহে? এইটোৰ পৰা আমি জানিম যে যেতিয়া তললৈ আহে, তাৰমানে বস্তুটোক তলৰ ফালে যদি কিবা এটা টানি থাকে, তেতিয়াহ'লে ই তললৈ জোৰকৈ আহিব। আৰু ওপৰলৈ উঠোঁতেও, while going upward, it is being pulled from behind, due to which the velocity gradually decreases to 0, and after a short while it comes down. So we can guess that there is a force in the downward direction pulling the body downward, due to which it speeds up while going downward, and it is retarded while going upward. এতিয়া ভেলচিটি যেতিয়া বাঢ়ে বা কমে, তোমালোকে পাইছা, ভেলচিটি বাঢ়িবলৈ হ'লে বা কমিবলৈ হ'লে, বাঢ়িলে এক্সিলাৰেশ্যন থাকে, কমিলে ৰিটাৰ্ডেশ্যন হয়। আৰু ভেলচিটি বঢ়া বা কমাৰ আঁৰত এটা ফ'ৰ্চ থাকে। There is always a force behind increase of velocity, either acceleration or retardation. So as the body goes downward with an acceleration,
So we can be sure that there is a force pulling the body in the downward direction, and that force is between the body falling downward and the earth. পৃথিৱী আৰু বস্তুটোৰ মাজত এটা ফ'ৰ্চ থাকে বুলি আমি অনুমান কৰিব পাৰোঁ। এই কথাটোকে নিউটনে প্ৰথমতে গম পাইছিলে যে আপেলটোক তললৈ টানি আনিছে পৃথিৱীখনে। তাৰপিছতে নিউটনে চিন্তা চৰ্চা কৰি এই কথাটো অকল পৃথিৱী আৰু আপেলটোৰ মাজতে আবদ্ধ নাৰাখি বিশ্বব্ৰহ্মাণ্ডৰ সকলো বস্তুৰ মাজত এই ফ'ৰ্চটো থাকে বুলি তেওঁ এছাৰ্ট কৰিলে। কি কৰিলে? He generalized that any two objects of the universe attract each other. যিকোনো দুটা বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তুৱে ইটোৱে সিটোক টানি থাকে, আৰু এই বলটোকে আমি কওঁ মহাকৰ্ষণ বল। This force is named force of gravitation. এতিয়া এই ফ'ৰ্চটো যদি যি দুটা বস্তুৰ ভিতৰত থাকে তাৰে এটা যদি পৃথিৱী হয়, if one of the two interacting bodies is the earth itself, তেতিয়াহ'লে it has a special name and that name is gravity. So gravity is a special case of gravitation. মানে যিকোনো দুটা বস্তু যদি হয়, বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তুৰ মাজত এই বলটোক আমি কওঁ মহাকৰ্ষণ, আৰু সেই বস্তু দুটাৰে এটা যদি পৃথিৱী হয় তেতিয়াহ'লে তাক আমি কওঁ মাধ্যাকৰ্ষণ বুলি। গতিকে দুটা একেই, খালি পৃথিৱী আৰু অন্য বস্তুৰ মাজত হ'লে it has a special name which is called gravity. গতিকে চাবা, এতিয়া যিকোনো দুটা বস্তু ধৰা এইটো এটা বস্তু বডি A আৰু এইটো এটা বস্তু বডি B. There are two bodies A and B. A certain distance apart. Distance বুলি ক'লে আমি এইটো বস্তুৰ পৃষ্ঠৰ পৰা এইটো বস্তুৰ পৃষ্ঠলৈ আমি নুবুজো। Distance refers to the distance between the centers of the two bodies. এইটো বস্তুৰ কেন্দ্ৰ আৰু এইটো বস্তুৰ কেন্দ্ৰ, এই কেন্দ্ৰ দুটাৰ মাজৰ দূৰত্বক আমি দূৰত্ব বুলি কওঁ। গতিকে কি হ'ল, নিউটনে যিটো কথা আৱিষ্কাৰ কৰিলে যে ইহঁত দুটাৰ মাজত এটা আকৰ্ষণ বল থাকিব, A attracts B and B attracts A. গতিকে দুটা ফ'ৰ্চ আছে, one is A is attracting B, A B টানি আছে আৰু B A টানি আছে. So there are two forces simultaneously operating between the two bodies A and B. এতিয়া ফ'ৰ্চটো আছে, ঠিক আছে, এই দুইটা ফ'ৰ্চ A বিক টানিছে আৰু B এক টানিছে। ফ'ৰ্চটো আপোনালোকে দেখিছা, কাৰ্চিন বিপৰীত দিশত আছে, ইহঁতি বিপৰীতমুখী। আৰু দ্বিতীয় কথা হ'ল A বিক যিমান বলেৰে টানে B একো সিমান বলেৰে টানে। These two forces are equal and opposite in direction. ইয়াৰ পিছৰ কথাটো হ'ল ফ'ৰ্চটোৰ যিটো মান, মেগনিটিউড, এই মেগনিটিউডটো কি কথাৰ ওপৰত নিৰ্ভৰ কৰে? On what factors the magnitude of the force depends?
আমি সহজে এটা কথা অনুমান কৰিব পাৰোঁ যে বস্তু দুটাৰ মাজৰ দূৰত্ব যদি বেছি হয় তেতিয়াহ'লে অবভিয়াছলি বলটো কমি যাব the force will decrease if the distance between the two bodies increases আৰু এই বস্তু দুটা যদি ডাঙৰ ডাঙৰ হয় তেতিয়াহ'লে সিহঁতৰ মাজত বল বেছি হ'ব যদি সৰু সৰু হয় তেতিয়া বল কম যদি সৰু সৰু দুটা ধৰা দুটা সৰু সৰু মাৰ্বল মাৰ্বল M1 মাৰ্বল M2 দুটা মাৰ্বল আছে আৰু দুটা ডাঙৰ ডাঙৰ শিল আছে যেনিবা দূৰত্ব একেই শিল দুটাৰ কেন্দ্ৰৰ মাজত যিটো দূৰত্ব এইটোৱে হ'ল দূৰত্বটোক আমি সাধাৰণতে R আখৰটোৰে লিখোঁ এৰ কেন্দ্ৰ আৰু বিৰ কেন্দ্ৰৰ মাজৰ দূৰত্ব যেনিবা R একেধৰণে মাৰ্বল দুটাৰ মাজৰ দূৰত্ব যেনিবা R এই মাৰ্বল এটা মাৰ্বল এইখিনিত আছে আৰু এটা মাৰ্বল এইখিনিত আছে এইটো মাৰ্বল 1 এইটো মাৰ্বল 2 এতিয়া আমি যেটো গেজ কৰোঁ আমাৰ মনত যেনেকুৱা লাগে সেইটো হ'ল ইহঁত দুটাৰ মাজত বলটো যেন কম হ'ব ইহঁতৰ মাজত বলটো যেন বেছি হ'ব force between two massive bodies is greater in comparison with the force between two smaller bodies আৰু এইটো কথাটো আমি ফিল কৰোঁৱেই যে বস্তু দুটা যদি আঁতৰে থাকে যিমানে আঁতৰে থাকিব সিমানে সিহঁতৰ মাজত বল কম হ'ব যিমানে ওচৰ চাপি আহিব বেছি হ'ব এতিয়া এই দুটা কথাক আমি কেনেকৈ প্ৰকাশ কৰোঁ মেথমেটিকেলি how these two are expressed mathematically so এই বস্তুটোৰ ভৰ যেনিবা M1 বিৰ ভৰ যেনিবা M2 আৰু সিহঁতৰ মাজৰ দূৰত্ব হ'ল R এতিয়া M1 আৰু M2 মানে বস্তুটা যিমানে ডাঙৰ হ'ব ফোৰ্সটো যিমানে বেছি হ'ব সেইটোকে আমি এনেকৈ লিখোঁ যে the force between the two bodies A and B is proportional to product of the masses of the two bodies M1 and M2 M1 into M2 force is proportional to the product of the masses of the two bodies M1 and M2 আৰু ডিস্টেন্সৰ লগতটো কৈছোৱেই যে যিমানে আঁতৰে থাকিব সিমানে সিহঁতৰ মাজত ফোৰ্সটো দুৰ্বল হ'ব the force will be weaker greater is the distance between the two bodies গতিকে সেইটো আমি লিখোঁ এনেকৈ one by r square এই r square টোনো ক'ৰ পৰা আহিলে এইটো so r যিমানে বেছি হ'ব দূৰত্ব যিমানে বেছি হ'ব বল সিমানে কমিব এইটো r স্কয়াৰ যে কিয় হ'ল 1 by r নো কিয় নহ'লে বা 1 by r কিউব নো কিয় নহ'লে এইটো তোমালোকে পাবাগৈ ক্লাছ 11ত পাবা যে ইয়াৰ r স্কয়াৰটো উলিয়াইছিলে নিউটনে বেলেগ এটা সূত্ৰৰ সহায় লৈ কেপলাৰ নামৰ এজন বিজ্ঞানীয়ে ইতিমধ্যে গ্ৰহৰ মাজত থকা বলৰ বিষয়ে কেইটামান তেওঁ mathematical equation দিছিলে আৰু সেই ইকুৱেশ্যন গিটা ব্যৱহাৰ কৰি নিউটনে গম পাইছিলে যে এটো r স্কয়াৰ হ'ব ঠিক আছে গতিকে এতিয়া এই দুইটাকে
গোটাই পেলাই আমি লিখো এনেকৈ F is proportional to m1 m2 divided by r squared. বা তোমালোকে অঙ্কত পাইছা বা পাবা যে x is proportional to y যদি হয় তেতিয়াহ'লে আমি লিখিব পাৰোঁ যে x is equal to ky where k is the constant of proportionality সমানুপাতিক ধ্ৰুৱক এইটো হ'ল সমানুপাতিক ধ্ৰুৱক একেধৰণে ইয়াতো এটা ধ্ৰুৱক আহিব f is equal to g m1 m2 divided by r squared আৰু এই g2ৰ নাম হ'ল universal gravitational constant বিশ্বজনীন মহাকৰ্ষণ ধ্ৰুৱক universal gravitational constant universal gravitational constant universal বুলি কিহৰ কাৰণে কোৱা হয় এটা কৈছে যে এই সূত্ৰটো বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো দুটা বস্তুৰ মাজত খাটে আৰু ইয়াৰ জিৰ মানটো সকলো ঠাইতে একে হয় বিশ্বব্ৰহ্মাণ্ডৰ যিকোনো ঠাইতে যিকোনো অৱস্থাত জিৰ মান একে থাকে সেইকাৰণে ইয়াক কোৱা হয় বিশ্বজনীন ধ্ৰুৱক বুলি এতিয়া চাবা জিৰ মানটো যিহেতু অৱস্থা ভেদে সলনি নহয় সেইকাৰণে বাকি m1 m2 এইকেইটা হ'ল বস্তুকেইটাৰ ভৰ আৰু হ'ল দূৰত্ব এতিয়া এটা প্ৰশ্ন এনেকৈ হ'ব পাৰে মনতে যে ধৰা এই বস্তু দুটা আমি ৰাখিছোঁ যেনিবা দুটা শিল গুটি আছে A আৰু B সিহঁতৰ ভৰ m1 and m2 সিহঁতৰ মাজৰ দূৰত্ব হ'ল r এই শিল দুটা যেনিবা এনেকৈ বায়ুত আছে মানে মাটিৰ ওপৰতে শিল দুটা আছে তেতিয়া সিহঁতৰ মাজত যিটো বল হ'ব সেই বল আকৌ একে দুটা শিল যদি পানীৰ মাজত আমি ৰাখোঁ বা ধৰা পেট্ৰলৰ মাজত ৰাখোঁ বা ধৰা বালিৰ মাজত ৰাখোঁ দূৰত্ব একে কৰি শিল দুটা একেই দূৰত্বও একেই খালি এই মাধ্যমটো বেলেগ হ'ল প্ৰথমতে ৰাখিছোঁ বায়ুত তাৰপিছত পানীত ৰাখিছোঁ পানীৰ মাজত একে দুটা শিল ৰাখিছোঁ একে দূৰত্বত বালিৰ মাজত যেনিবা ৰাখিছোঁ একে দুটা শিল একে দূৰত্বত ফ'ৰ্চৰ পৰিমাণ মহাকৰ্ষণ বলৰ মান একে হ'বনে বেলেগ বেলেগ হ'ব উত্তৰটো কি হ'ব উত্তৰটো বলৰ মান একে হ'ব কাৰণটো কি শিল দুটা বায়ুৰ মাজতে থাকক বা পানীৰ মাজতে থাকক বা বালিৰ মাজতে থাকক বা পেট্ৰলৰ মাজতে থাকক বা মিঠাতেলৰ মাজতে থাকক ভৰ কেতিয়াও সলনি নহয় the mass is independent of the medium whether they are in air or in water or in sands whatever is the medium the masses do not change so keeping the distance same if you keep the two stones in different mediums the force will not change
because z does not change. This constant does not change. M1 and M2, obviously they do not change. We keep the distance same, so the force remains constant irrespective of the nature of the medium. এতিয়া চাবা Fৰ forceৰ একক, the SI unit of force is Newton. Newton is equal to G. SI unit of mass kg. There is another mass kg. Kilogram. R distance, it is in meter. Square meter square. Therefore, the SI unit of G will be what? You bring these units to the left hand side. Meter square will go upstairs. Newton. Meter square divided by AZ square. Z. So the SI unit of Z. SI unit of Z is Newton meter square by kg square. তাৰপিছত চাবা এতিয়া বস্তু দুটাৰ ভৰ যেনিবা 1 কেজি 1 কেজি M1 is equal to, let M1 is equal to M2 is equal to 1. 1 means 1 kg. R is equal to 1 meter. R is equal to 1 meter. Then here you see what happens. F is equal to G. M1, M2 is equal to 1. So 1 into 1 divided by 1 square means F is equal to G. F is equal to G. গতিকে ইয়াত আমি কি পালোঁ যে আমি দুটা বস্তু ৰাখিছোঁ প্ৰত্যেকৰে ভৰ 1 কেজি 1 কেজি ইহঁতৰ মাজৰ দূৰত্ব যেনিবা 1 মিটাৰ তেতিয়া irrespective of the medium মানে বস্তু দুটা বায়ুতেই থাকক বা পানীতেই থাকক বা অন্য কিবাতেই থাকক irrespective of the medium সিহঁতৰ মাজত যিটো মহাকৰ্ষণ বল হ'ব সেই মহাকৰ্ষণ বলটো বিশ্বজনীন ধ্ৰুৱকটোৰ সমান হয় বা উল্টাই পেলাই আমি ক'ব পাৰোঁ যে বিশ্বজনীন ধ্ৰুৱকৰ সাংখ্যিক মানটো numerical value of G, the universal gravitational constant is equal to the force of gravitation between two bodies, each of mass 1 kg kept 1 meter apart. আকৌ কৈছোঁ যে universal gravitational constant is numerically equal to the force of gravitation between two bodies, each of mass 1 kg kept 1 meter apart. এতিয়া এনেকৈ আমি জিৰ মানটো গতিকে পাই যাব পাৰোঁ। চোৱা
1 কেজি 1 মিটাৰ আঁতৰে বস্তুটো যদি ৰাখোঁ সিহঁতৰ মানে যিটো বল হ'ব সেই বলটো যদি আমি সেই বলটো যদি পৰীক্ষামূলকভাৱে যদি আমি নিৰ্ণয় কৰিব পাৰোঁ তেতিয়াহ'লে সেই বলৰ মানেই হ'ব জিৰ মান আৰু এনেকৈ আমি জিৰ মানটো এই ধৰণে নিৰ্ণয় কৰা হয় G is equal to 6.7 into 10 to the power minus 11. 6.7 into 10 to the power minus 11 আৰু এককটো হ'ল এইটো নিউটন মিটাৰ স্কোৱাৰ বাই কেজি স্কোৱাৰ গতিকে চোৱা এইখিনিলৈকে আমি কি কি কৰিলোঁ সেইটো হ'ল যে there is a force between the earth and any other object around the earth. Similar to this, there is a force between any two objects in the universe. This force is attractive in nature. One object attracts the other. ইটোৱে সিটোক আকৰ্ষণ কৰে আৰু এইটোকে কোৱা হয় বিশ্বজনীন মহাকৰ্ষণ বল Universal force of gravitation. It operates in between any two objects of the universe. This is attractive in nature. One object attracts the other. ইটোৱে সিটোক আকৰ্ষণ কৰে তাৰপিছত এই আকৰ্ষণী বলৰ কাৰণে আমি এটা সমীকৰণ উলিয়ালোঁ সেইটো হ'ল এইটো উলিওৱা নাই এইটো জাষ্ট আমি লিখি দিছোঁ ইট ইজ ফ্ৰম আৱাৰ এক্সপিৰিয়েঞ্চ আৰু আৰ স্কোৱাৰটো নিউটনে পাইছিলে উইথ দ্য হেল্প অফ কেপলাৰছ ল এইটো তোমালোকে পাছত পাবাগৈ হাউ আৰ স্কোৱাৰ কাউণ্টছ চ' F is equal to G M1 divided by R square. G SI একক হ'ল এইটো নিউটন মিটাৰ স্কোৱাৰ বাই কেজি স্কোৱাৰ আৰু জিৰ মানটো আমি উলিওৱাৰ এটা বুদ্ধি হ'ল এইটো দুটা বস্তু আমি লৈছোঁ প্ৰত্যেকৰে ভৰ 1 কেজি সিহঁতক যদি 1 মিটাৰ আঁতৰত ৰাখি পেলাই সিহঁতৰ মাজত যিটো বল অপাৰেট কৰে সেই বলটো যদি আমি উলিয়াব পাৰোঁ that force itself is equal to G and which is equal to 6.7 into 10 to the power minus 11 Newton meter square by kg square. এতিয়া চাবা আৰু এই ইণ্টাৰেক্টিং বডি দুটাৰ বস্তু দুটাৰ মাজৰ এটা যদি পৃথিৱী হয় it has a different name that is the gravity. এতিয়া চাবা সৰু অংক এটা suppose this is the earth সৰু অংক এটা কিছু পৃথিৱীৰ পৃষ্ঠ earth কেন্দ্ৰটো এইফালে ক'ৰবাত থাকিব পৃষ্ঠতে যেনিবা বস্তু এটা আছে পৃষ্ঠতে বস্তু এটা আছে এই বস্তুটোৰ ভৰ যেনিবা 1 কেজি
ভৰটো m1 বুলি কৈছো m1 যেনিবা 1 কেজি পৃথিৱীৰ ভৰ m এটো কি কৈছো e for earth পৃথিৱীৰ ভৰ যেনিবা মানে চাইছো ৰবা পৃথিৱীৰ ভৰ যেনিবা 6 into 10 to the power 24 kg 6 into 10 to the power 24 kg আৰু radius of the earth is 6.4 10 to the power 3 So R for radius of the earth, it is a radius to hobo. If I thought about Kendra to a separate Kendra to radius to the by 1 kilometer. It whole pretty will pour into one diatakibo. Mass of the earth, 6 into 10 per 24 kilograms. Aru A upporte it was to pretty priesthood, it was to assay. Third horizon by kg. এতিয়া ইহত দুটাৰ মাজত কিমান বলে ক্ৰিয়া কৰিব আমি যদি উলিয়াব খুজো if you wish to calculate the force the attractive force between this body and the earth পৃথিৱী আৰু এই বস্তু দুটাৰ মাজত ক্ৰিয়া কৰি থকা বলৰ পৰিমাণ যদি আমি উলিয়াব খুজো তেতিয়া হলে আমি এই সূত্ৰটোৰ পৰা উলিয়াব পাৰো কেনেকৈ চাবা জিৰ মানটো অংকটো কৰিবৰ কাৰণে জিৰ মানটো দিয়া থাকিব জিৰ মানটো হল 6.7 into 10 to the power -11 নিউটন মিটাৰ স্কয়াৰ বাই কেজি স্কয়াৰ এইকেইটা বস্তু দিয়া থাকিব এতিয়া আমি উলিয়াব লাগে বলৰ পৰিমাণটো F is equal to upperle patisu G मान to hol 6.7 into 10 to the power -11 m1 into m1 to hol 1 m2 to hol 6 into 10 to the power 6 into 10 to the power 24 তাৰপিছত তলত হ'ব r স্কয়াৰ মানে 8 ৰ স্কয়াৰ এটো স্কয়াৰ কৰিলে 6.4 দুটা হ'ব আৰু কিলোমিটাৰটোক মিটাৰ কৰিব লাগিব কিলোমিটাৰটোক মিটাৰ কৰিবলৈ আমি 1000 টা পূৰণ কৰো কিলোমিটাৰক মিটাৰ পূৰণ কৰিবলৈ মিটাৰলৈ নিবলৈ আমি 1000 টা পূৰণ কৰো যদি 1000 টা পূৰণ কৰিলে 1000 পূৰণ কৰিলে ইয়াত আৰু এটা 10 to the power 3 হ'ব ফলত 10 to the power 6 হৈ যাব গৰি ইয়াৰ যদি বৰ্গ কৰো তেতিয়া হলে হ'ব 6.4 দুটা আহিব 6.4 into 10 to the power 6 তাক বৰ্গ কৰিলে হ'ব 12 6.4 দুটা আহিলে আৰু 10 to the power 6 ক বৰ্গ কৰিলে হৈ গ'ল এটো এতিয়া আমি যদি মোটামুটি মান এটা উলিয়াও এই 6.4 আৰু 6.7 অলমোস্ট যদি সমান বুলি ধৰো এনে আমি মনতে কৰা কথা কৈছো এটা approximate মান উলিয়াবৰ কাৰণে approximate মান জানিব উলিয়াম 6.4 6.7 টো আমি কাটি দিছো একে ধৰণে 6.4 6 যদি কাটি দিও তেতিয়া হলে আমাৰ ওপৰত এতিয়া 10 to the power হৈ গল -11 plus 24
minus 12. This is equal to 10 to the power. Okay, 24 minus 23 is equal to 1. So this is equal to 10. আমি যেটো বল উলিয়াইছিলো গতিকে এটো হ'ব 10 নিউটন গতিকে 10 নিউটন বলে ক্রিয়া কৰিব there is a force of 10 newtons between the earth and the body lying on the surface of the earth whose mass is 1 kg পৃথিৱীৰ পৃষ্ঠৰ ওপৰত পৰি থকা 1 কেজি ভৰৰ বস্তু এটা আৰু পৃথিৱীখনৰ মাজত কিমান